এপিএসসিত পুনৰ ভয়ংকৰ কেলেংকাৰী। এইবাৰ কৃষি বিভাগৰ কেলেংকাৰীত অভিযুক্ত বিষয়াক গ্ৰেপ্তাৰ। চিৰাঙৰ কৃষি উন্নয়ন বিষয়া মৃগেন হালৈক 4 দিনৰ আৰক্ষী জিম্মালৈ প্ৰেৰণ কৰা হৈছে। ধনৰ বিনিময়ত চাকৰি লোৱাৰ অভিযোগত গ্ৰেপ্তাৰ হৈছিল বিষয়াজন। 14 মে'ত পুনৰ হাজিৰ কৰোৱা হ'ব আদালতত। এপিএসসিৰ কেলেংকাৰীত অভিযুক্ত মৃগেন হালৈক তদন্তকাৰী বিষয়া শুভাশিষ বৰুৱাই মৰিগাঁৱলৈ তলব কৰি নিছিল। সোধা পোছা কৰাৰ পাছত গ্ৰেপ্তাৰ কৰা হৈছিল হালৈক। যোৱাকালি মৃগেন হালৈ এছিষ্টেণ্ট ডেভেলপমেণ্ট অফিচাৰ, তেওঁ বৰ্তমান চিৰাঙত কৰ্মৰত, তেখেতক এৰেষ্ট কৰি আজি প্ৰডাকশ্যন কৰি আমাৰ আইও এডিশ্যনেল এছ পি শুভাশিষ বৰুৱাই প্ৰডাকশ্যন কৰিলে আৰু 7 দিনৰ পুলিচ ৰিমাণ্ড বিচাৰিলে। কোৰ্টে দুয়োপক্ষক যুক্তি শুনাৰ পিছত কোৰ্টে 4 দিনত পুলিচৰ হেফাজতত দিছে তেওঁক। আজি 14 তেখেতক প্ৰডাকশ্যন কৰিব। ৰাকেশ পাল, বসন্ত দলে, সামেদুর ৰহমান, মোশাৰফ হুছেইন, কুণাল দাস, বিকাশ পিঞ্চা, এইকেইটা এৰেষ্ট কৰা এতিয়া তদন্তত আছে। তাৰমানে সেইখিনিতে মই হয় লৈছিলোঁ। নমুনাখিনি সেইখিনি কৰা হৈছে, ৰিপৰ্টখিনি আহি আছে,